হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক ফটোশ্বপত বুদ্ধ পূৰ্ণিমাৰ এখন পোষ্টাৰ ডিজাইন ক্ৰিয়েট কৰি দেখাম। আপোনালোকে মোৰ ভিডিঅ'টো চাই প্ৰেক্টিছ কৰিব পাৰিব আৰু মই একদম ডিটেইলছ সহকাৰে সেই ডিজাইনটো কেনেকৈ ক্ৰিয়েট কৰে আপোনালোকক দেখাম। এতিয়া বলক দেৰি নকৰি মই ভিডিঅ'টো আপোনালোকৰ মাজত আৰম্ভ কৰোঁ। এতিয়া প্ৰথম চাব, ইয়াতে লেআউট আছে। ফটোশ্বপত আমাক সদায় এখন ছবি আঁকিলে সদায় এখন পেপাৰৰ প্ৰয়োজন। তেনেকৈ ফটোশ্বপত আমাক এখন আৰ্টবোৰ্ড লাগিব। তাৰে কাৰণে আমি ইয়াতে ক্ৰিয়েট নিউত প্ৰেছ কৰিম। প্ৰেছ কৰি ইয়াতে আপোনালোকে বহুত কিবা কিবি ধৰণৰ দেখিব, গতিকে এইবিলাক চিলেকশ্যন কৰাৰ প্ৰয়োজন নাই। মই ইয়াতে লিখিম, টাইটেল দিম। আপোনালোকৰ সদায় যোনটো গ্ৰাফিক্স বনাই সেইটো টাইটেলটো ইয়াতে লিখি ল'ব, পূৰ্ণিমা পোষ্টাৰ। ইয়াতে ৱাইডত 1080, হাইট 1080 আৰু ৰিজলিউশ্যন সদায় 72 ৰাখিব যদি ছ'চিয়েল মিডিয়াৰ কাৰণে পোষ্ট বনায়, আৰু প্ৰিণ্টৰ কাৰণে বনালে 300 ৰাখিব লাগে। 72ৰ ওপৰত ৰিজলিউশ্যন ৰাখি কাম নাই। ইয়াতে RGBত আপোনালোকে গ্ৰে স্কেল বহুত কিবা কিবি পাব, কিন্তু আমি RGB কৰিম। ইয়াতে বিটটো আমি 8 বিট ৰাখিম আৰু বৰ্ডটো ইয়াতে কালাৰ হোৱাইট ৰাখিম আৰু ক্ৰিয়েট কৰিম এখন গ্ৰাফিক্সৰ লেআউট। Ctrl+0 প্ৰেছ কৰিম, এনেকৈ আৰ্টবোৰ্ডখন ফুল হৈ যাব। এতিয়া আমি কি কৰিম, প্ৰথম ইয়াতে ফাইলত অপেনত গৈ ইয়াতে এটা বুদ্ধদেৱৰ ইমেজ আছে, এইটো আমি এনেকৈ লৈ আনিম। তাৰপিছত এইটোক কনভাৰ্ট টু স্মাৰ্ট অবজেক্ট কৰিম, কাৰণ যদি আমি Ctrl+T প্ৰেছ কৰি এইটো জুম আউট জুম ইন কৰোঁ তেতিয়া আপোনালোকৰ এইটো ৰিজলিউশ্যনটো কমি যাব। গতিকে কনভাৰ্ট টু স্মাৰ্ট অবজেক্ট কৰিম আৰু এইটো আমি হাইটটো এৰেঞ্জ কৰি এনেকৈ লৈ ল'ম। আৰু এইটো কি কৰিম, এই লেয়াৰটোত যোনটো বুদ্ধদেৱৰ ইমেজ এইটো লেয়াৰ চিলেক্ট কৰি Ctrl+A প্ৰেছ কৰিম। ইয়াতে বহুতখিনি এৰেঞ্জ এলাইন টুলৰ প্ৰপাৰ্টিছ আহিব। ইয়াতে আমি মিডিল কৰি ল'ম, লৈ পিনে Ctrl+3 প্ৰেছ কৰি এইটো শিফ্ট প্ৰেছ কৰি এনেকৈ ওপৰত লৈ যাম। লৈ যাই পিনে আমি কি কৰিম, এই বেকগ্ৰাউণ্ড লেয়াৰত এটা ইয়াতে এইখিনিত আহি ৰাইট ক্লিক কৰিম আৰু ছলিডত গৈ আমি এটা বেকগ্ৰাউণ্ড এনেকৈ দি ল'ম। আৰু বেকগ্ৰাউণ্ডৰ কালাৰটো আমি বুদ্ধদেৱৰ ইমেজটোত যোনটো আছে সেইটোৱে ল'ম আৰু অ'কে কৰিম। এতিয়া কি কৰিম, এই বুদ্ধদেৱৰ ইমেজত আমি এটা মাস্ক দিম। এই মাস্কটো দি পেলাই Ctrl+ প্ৰেছ কৰি আমি জুম কৰি ল'ম আৰু ইয়াতে মেজিক ইৰেজাৰ টুল আছে, এইটো দি এই হোৱাইটখিনি ক্লিক কৰিম আৰু ডিলিট প্ৰেছ কৰিম। কিন্তু ডিলিট প্ৰেছ কৰিলে নহ'ব, কি কৰিম, ব্ৰাছ টুল ল'ম। ইয়াতে ব্লেক কালাৰ চিলেক্ট কৰি ল'ম, লৈ পিনে আমি ইয়াৰ ব্ৰাছডালৰ চাইজটো কমাই ল'ম, অকণমান কমাই লৈ এনেকৈ হৈ যাব ইৰেজ। তাৰপিছত Ctrl+D প্ৰেছ কৰি দিম। এতিয়া আমাৰ নেক্সট কি প্ৰয়োজন, ইয়াতে এই বুদ্ধদেৱটো এইখিনিমানত থ'ম। ফাইলত গৈ অপেনত যাম। ইয়াতে এটা বুদ্ধ লিফ, বুদ্ধদেৱে যিহেতু গছডালৰ তলত বহিছে সেইডাল বুদ্ধ লিফ বুলি কয়, বুদ্ধ ট্ৰী বুলি কয়। আৰু এটা ইমেজ এটা আছে লিফৰ, এইটো আমি এই যোনখন আৰ্টবোৰ্ড এই বুদ্ধদেৱৰ পিছফালত আমি এইটো দি দিম। লেয়াৰটো দি পিনে এইটো এনেকৈ আমি দি দিম আৰু এই দুটা লেয়াৰ চিলেক্ট কৰি Ctrl+3 প্ৰেছ কৰিম আৰু এইটো অকণমান তলত লৈ আহিম। লৈ আহি আমি কি কৰিম, এই বেকগ্ৰাউণ্ড লেয়াৰৰ ওপৰত চিলেক্ট কৰিম, কৰি পিনে ইয়াতে গ্ৰেডিয়েণ্টত যাম। যাই পিনে আমি লিনিয়াৰ জেগাত ৰিডাইল কৰিম আৰু এই যোনটো ৰিভাৰ্ছ আছে এইটোত ক্লিক কৰি দিম আৰু 100ৰ ভেলুটো আমি বঢ়াই দিম। তাৰপিছত কি কৰিম, ইয়াতে আমি বেছিকত যাম। যাই এই যোনটো 2 নম্বৰ চিলেকশ্যন থাকিব এইটো চিলেক্ট কৰিম। এই প্ৰথমটো লেয়াৰ চিলেক্ট কৰি ইয়াতে ডিলিট প্ৰেছ কৰিম আৰু এইটো ডাবল ক্লিক কৰি দিম। তাৰপিছত কালাৰ এটা আমি ইয়াৰ পৰা লৈ ল'ম, লৈ পিনে এইটো অকণমান আমি বহল কৰি দিম। চাব, এতিয়া আমি কি কৰিম, এই যোনটো লিভ আছে লিভটোৰ ওপৰত এটা বেকগ্ৰাউণ্ড লেয়াৰ ল'ম, এইখিনিত প্ৰেছ কৰি পিনে ব্ৰাছ টুল ল'ম। আমি কালাৰটো য়েলো ল'ম, লৈ পিনে ব্ৰাছটো অকণমান আমি ডাঙৰ কৰি ল'ম।
চাব কৰি পিনে এই যোনটো বুধৰে ফেচটো আছে ফেচটোৰ তলত আমি প্ৰেছ কৰি দিম তাৰপিছত এনেকুৱাকৈ এটা বেকগ্ৰাউণ্ডত টেক্সচাৰ এটা আহিব ইয়ালো এতিয়া কি কৰিম এটা শ্বেডৰ প্ৰয়োজন হ'ব ব্ৰাছ টুলটো চিলেক্ট কৰিম আমি কালাৰত যাম এই ডাৰ্ক কালাৰখিনি ল'ম অ'কে কৰিম ইয়াতে আমি যোনটো আছে এই যোনডাল ব্ৰাছ আছে এটা ব্লেংক এটা লেয়াৰ ল'ম লৈ ব্ৰাছ টুল চিলেক্ট কৰি আমি ইয়াতে এনে প্ৰেছ কৰি দিম কণ্ট্ৰল টি প্ৰেছ কৰিম এই শেপটো আমি এনেকুৱা কৰি লৈ ল'ম লৈ পিনে চাব এইখিনিত আমি দি দিম আৰু ইয়াৰ অপেচিটিটো আমি কম কৰি দিম তাৰপিছত আমি এতিয়া কি কৰিম ইয়াতে আমাৰ যোনখিনি লিখা লাগে এই লিখাখিনি মোৰ তাতে ইয়াতে লিখা আছে বুদ্ধ পূৰ্ণিমা কণ্ট্ৰল চি প্ৰেছ কৰি আপোনালোকে ChatGPTত গ'লেও এনেকুৱা ধৰণৰ কেপশ্যনবিলাক পাব তাৰপিছত কি কৰিম টেক্সট টুল ল'ম ইয়াতে আমি প্ৰেছ কৰি দিম দি পিনে এই টেক্সটটো চিলেক্ট কৰিম আৰু টেক্সটটোৰ চাইজ আমি 50 কৰিম কৰি পিনে যোনটো আমাৰ ফন্টছ আছে ইয়াতে টেক্সট ষ্টাইল সেইটো হৈছে কেণ্ডেল বাৰ্থডে এই ফন্টছটো লৈ আমি এইখিনি দিম এটোৰ অকমান সাইজটো ডাঙৰ কৰি দিম 65 দি পিনে এইখিনিত আমি লৈ লম তাৰপিছত আমি কন্ট্ৰল 0 প্ৰেছ কৰিম পৰি পিনে এই যোনটো টেক্সট হেতুত সিলেক্ট কৰিম কৰি পিনে ইয়াতে আমি কালাৰটো আমাক যেনেকুৱা লাগে হেনুকা আমি দি লম লৈ ওকে কৰিম তাৰপিছত আমাক নেক্সট যোনটো টেক্সটৰ প্ৰয়োজন হ'ব হেপি এটা কি কৰিম ইয়াতে সিলেক্ট কৰিম কন্ট্ৰল ভি প্ৰেছ কৰিম কৰি পিনে ইয়াতে আমি এই যে গৌতম ফন্টটো আছে এটো আমি দি দিম দি পিনে ইয়াৰ যোনটো সাইজ আমি বুক কৰিম আৰু এটোক আমি 30 কৰি ওকে কৰিম আৰু কন্ট্ৰল এ প্ৰেছ কৰিম মিডিলত দি লম তাৰ পিছত আমাক যোনটো ইয়াতে নেক্সট টেক্সট মানে ক্যাপশন আন্ডাৰলাইনত হেতু দিম হেতু দিয়াৰ কাৰণে এটোক আমি ডুপ্লিকেট কৰি লম লৈ পিনে ইয়াতে আমি এনেকে দি দিম দি পিনে হেতু আৰু এই তিনটা লেয়াৰ সিলেক্ট কৰিম আৰু কন্ট্ৰল এ প্ৰেছ কৰিম আৰু মিডিল কৰি দিম দি পিনে আমাক এটা সোশ্যাল মিডিয়াৰ আইকন এটা প্ৰয়োজন হ'ব এই সোশ্যাল মিডিয়াৰ আইকন কেইটা আমি ডাউনলোড কৰি লম কন্ট্ৰল সি প্ৰেছ কৰি আমি কন্ট্ৰল ভি প্ৰেছ কৰি দিম তাৰপিছত কন্ট্ৰল টি প্ৰেছ কৰি এইটো আমি একদম মিডিলৰ তলত দি দিম তাৰ পিছত আমাৰ নেক্সট যোনটো লাইন আমাক নেক্সট বস্তুটো লাগিব আমি ব্যাকগ্ৰাউণ্ডত কেটামান বুদ্ধিষ্ট টেম্পলৰ ইউজ কৰিম এটা পিএনজি আছে মোৰ তাতে এইটো কন্ট্ৰল সি প্ৰেছ কৰি আমি বুদ্ধদেৱৰ ইমেজৰ একদম লেয়াৰৰ তলত যাম কন্ট্ৰল ভি প্ৰেছ কৰিম কন্ট্ৰল টি প্ৰেছ কৰিম এইটো ব্যাকগ্ৰাউণ্ডত আপোনালোকে দেখা পাব তাৰপিছত এনেকৈ এইটো দি দিম কিন্তু এইটোত এটা প্ৰয়োজন হ'ব কালাৰৰ ৰাইট ক্লিক কৰিম সেই টেম্পল যোনটো লেয়াৰ আছে ব্লেন্ডিং অপশ্যন ইয়াতে কালাৰ ওভাৰলে আৰু আমি ইয়াতে ব্যাকগ্ৰাউণ্ড লেয়াৰটো এনেকুৱা এটা কালাৰ দি দিম দি পিনে ইয়াৰ অপেচিটিটো আমি একদম কম কৰি দিম দি পিনে অল্টাৰ প্ৰেছ কৰি এই টেম্পলটো দুটা লেয়াৰ কৰিম কন্ট্ৰল টি প্ৰেছ কৰি আমি এটো লম লৈ পিনে এটো এনেকে এৰেঞ্জ কৰিম তাৰপিছত কি কৰিম এই দুটা টেম্পলৰ ইমেজ সিলেক্ট কৰি কন্ট্ৰল জি প্ৰেছ কৰিম কন্ট্ৰল জে কৰিম ডুপ্লিকেট হ'ব কন্ট্ৰল টি প্ৰেছ কৰিম ইয়াতে আনিম আৰু ফিলিপটো হৰাইজেন্টেল কৰি এইটো আমি এৰেঞ্জ কৰি দিম তাৰপিছত এইখিনি কাম হোৱাৰ পিছত আমি কি কৰিম একদম ওপৰৰ লেয়াৰত যাই সিলেক্ট কৰিম আৰু ইয়াতে অল্টাৰ কন্ট্ৰল শিফট ই কৰিম কৰি পিনে এটা লেয়াৰ হৈ যাব হৈ যোৱাৰ পিছত এটো ফিল্টাৰত যায় ক্যামেৰা ৰ ফিল্টাৰ কৰি পিনে ইয়াতে আমি বেসিকত যায় এটোৰ কালাৰটো আমি কাৰেকশন কৰি লম কন্ট্ৰাষ্টটো অকমান বাঢ়িম ব্ৰাইটনেছটো অলপ বঢ়াই দিম হাইলাইটটো কমাই দিম আৰু টেক্সচাৰটো বাঢ়াম ক্লিয়াৰিটি বাঢ়াম ভাইব্ৰেন্স সেটুৰেশন বঢ়াই দিম আৰু ইয়াতে আমি ইফেক্টছত যাই আমি ইয়াতে ভিগনেটটো অকমান বঢ়াই দিম তাৰপিছত ওকে কৰি দিম আপোনালোকৰ যোনটো গ্ৰাফিক্স হেতু ৰেডি হৈ যাব এই ভিডিওটো চাই প্ৰেক্টিস কৰক যদি কিবা অসুবিধা হয় কমেন্ট কৰি জনাওক মই নেক্সট ভিডিওত শিকাৰ কাৰণে ট্ৰাই কৰিম আজিৰ ভিডিওত এইটোৱে আছিল ডিজাইনটো
আৰু লাইক কৰিব এটা। আজিলৈ এইখিনিয়ে। থেংক ইউ।